খ্রুপ্তাং কেবল জাতীয় স্বার্থ জড়িত এটা শব্দ নহয়, এয়া এক কর্মমুখী আন্দোলন। আহোমসকলে কেবল খায়ে নহয়, অতিথি আপ্যায়ন করে খুবও বহুত ভাল পায়, আর সেই কারণে হয়তো মরিয়নি নকচাই আরম্ভ করলে খ্রুপ্তাং। সংগঠন করে কেবল চিঁড়ি জাতির কাম করা বুঝা নাই, বুঝাইছে যে কর্ম সংস্কৃতি কিদরে একটা জাতিক সমৃদ্ধিশালী করে তোলে। আর খ্রুপ্তাঙত আমি আপনার দেখাম এটা প্রকৃত গিরির আদর্শ নিদর্শন হওয়া কেজনমান আমার প্রকৃত গিরির আদর্শ। সংগঠন করে রাজপথত স্লোগান দিলেই জাতির প্রতি স্বাভিমান থাকাটা নুবুঝায়। ধদুয়া শব্দর প্রত্যুত্তরূপে কাম করে জাতির সক্ষমতা প্রমাণ করব, বুকত দম লাগিব যিকোনো একটা কাম আরম্ভ করে কর্মমুখী হবলৈ অর্থনৈতিক আন্দোলন সৃষ্টি করবলৈ। এই বিশেষ যুবকসকললৈ মন করকসুন, লাচিতর তেজর ডেকাহতে এতিয়া খ্রুপ্তাঙর জড়িয়ে রাইজর সমাদর লাভ করবলৈ সক্ষম হয়েছে। সংগঠন করে কিন্তু পকেটত ধন ভরাবলৈ নহয়, সংস্কৃতিক ধরে রাখিছে এক সুকীয়া পরিবেশত, চেষ্টা অব্যাহত রাখিছে খাঁটি অসমের সংস্কৃতি ধরে রাখিবলৈ। খ্রুপ্তাং স্বাবলম্বিতার জাতির জয়গান। একটা জাতি যেটা অর্থনৈতিকভাবে সমৃদ্ধশালী নহয় সেই জাতি কেতিয়াও উন্নতি সম্ভব নহয়। আজির তারিখত এটা বস্তু খুবই ভাল লগা বিষয় যে বহুজনে স্বাবলম্বিতার ব্যবসায়মুখী হবলে সক্ষম হয়েছে, আর তার ভিতরতে খ্রুপ্তাং এনেকা এখন রেস্তোরাঁ যখনের প্রতি বর্তমান এই নিজস্ব আবেগ অনুভূতি ধরে রখার এক বিশেষ আর ব্যতিক্রমে সকলোরে মাজত এক সুকীয়া পরিচয় বহন করবলে সক্ষম হয়েছে। ইয়ার আরও দিজেশ গগৈ মই অকমান সংযুক্ত হবলে আমার দর্শকর লগত প্রয়াস করিম। কেবল আবেগর বাবে খ্রুপ্তাং আপনাদের সজাই তুলিছে, এনে ইয়াক কেনেকুয়া ধরনের কর্মমুখী আন্দোলন হিসাবে এক নতুন সৃষ্টি আপনাদের করেছে? খ্রুপ্তাং সর্বপ্রথমে আপনার সবলৈ আমার খ্রুপ্তাং পরিয়ালে নমস্কার জানালো, খ্রুপ্তাং জানালো। খ্রুপ্তাং আমি প্রতিষ্ঠা করেছিল আজির চারি বছর আগতে। প্রথম অবস্থায় আমি থলুয়া যখন গাঁও ভূঁয়ে যা সামগ্রী পড়া যায় আচারের বাবে তেনেকা আচার ধরনের আচার কাম করেছিল। তারপরে আমি বিভিন্ন ঠাইর লগতে ভারতের বাইরেও আমি আমার যা আমি প্রডাক্ট আমি তৈয়ার করেছিল সেইবিলাক আমি কেবল পঠিয়াইছিল। আমি প্রথম রহিহাজর ব্র্যান্ডিং করেছিল, এতিয়া আমার সেই রহিহাজর ব্র্যান্ডিং নাই। তা আমি মানে সদায় নতুন কিবা এটা করার চিন্তা ভাবনাত ব্রতী হয়ে থাকো। আমি এতিয়া ধর বিবাহবিলাকত গামোচা ছাতি ব্যবহার হয়, অন্যান্য ধর আমার গাঁত যা হাঁস তৈয়ার করা হয় তার যিখিনি পিঠা প্রয়োজন হয় সেই পিঠা আমি আমি প্রডাক্ট করো, আমি আমি মানে যোগান ধরো। তারপরে আমি আনকমন কিবা এটা পালে আমি সেইটুক তাক লৈ আমি কাম করো। আমার এই লগর ভাই দুজনে আমাক প্রস্তাব আগবহালে যে কি খ্রুপ্তাঙর নামত আমি এখন থলুয়া খাদ্য এখন হোটেল করো, আমি সহায় ভয় দিলো। আমি এই সহযোগত আজি এই খ্রুপ্তাং হোটেলখন আরম্ভ করা আজি তিন মাস হল, আর ভবিষ্যৎ দিনত আমি আরও অন্যান্য কর্ম করে যাওয়ার আশা পুহি রাখিছো। ইমান ধুনিয়া একটা পরিবেশ নহয়, আপনার ভাষায় ব্যক্ত করা সম্ভব নহয়। প্রতিটি খুণতেই যদি আপনি লক্ষ্য করে খ্রুপ্তাঙর তাত কোরবা নহয় কোরবা যেন সেই জাতীয় স্বাভিমান জড়িত হয়ে আছে, সকলের মন প্রাণবো পুলকিত হয়ে পড়ব। এটা খোয়া বোয়া একটা পরিবেশে নহয়, কোরবা নহয় কোরবা সেই জাতির প্রতি থাকা যে ভালপার তারণা সেই ভালপার তারণাও বুকুর মাজত কোরবা নহয় কোরবা সাঁচি রাখব। এয়া আহোমর যিখিনি পরম্পরাগত রীতি নীতি ধরে রাখবলে চেষ্টা করেছে, আর যেহেতু আহোম সকলের কথা যদি কোলকে সদায় খোৱা বোৱাৰ প্ৰতি বিশেষভাৱে গুৰুত্ব দিয়া পৰিলক্ষিত হয়, আৰু নিজে তেওঁলোকে খায়ো ভাল পায় আৰু আনক অতিথি আপ্যায়ন কৰিও খুব ভাল পায়। আৰু সেয়েহে খ্রুপ্তাঙলৈ যদি আপুনি আহে বিভিন্ন সোৱাদৰ থলুৱা খাদ্যৰ জুতিৰে আপুনি ইয়াত বহুতো খাদ্য তেওঁলোকে আগবঢ়াবলৈ প্ৰয়াস কৰিছে। আৰু মোৰ কেমেৰা পাৰ্চন সতীৰ্থ ঋষিও আছে, তেওঁ খুব আন্তৰিকতাৰে সমূহ ইয়াত খাদ্য প্ৰণালী দেখুৱাব। ইয়াত পানীয়ৰ পৰা আদি কৰি খাৰলি কাহদীলৈকে সৈতে প্ৰতিটো বস্তুৱে যেন সেই নিভাজ অসমীয়াৰ থলুৱাৰ সুগন্ধ চৌদিশে বিয়পি পৰিছে। এতিয়া আমি পোনে পোনে সংযুক্ত হবলৈ প্ৰয়াস কৰিম। ইয়ালৈ আহিলে আপুনি কেনেকুৱা ধৰণৰ খাদ্য খাবলৈ পাব?
ভিতৰৰ ৰঙীন পৰিৱেশটোৱে আকৰ্ষণ কৰিব প্ৰতিজন খাদ্য ৰসিকক। সন্মুখত শাৰী শাৰীকৈ সজাই থোৱা আছে বিভিন্ন থলুৱা খাদ্য সম্ভাৰ আৰু জাতীয় পানীয়। গ্ৰাহকে ইচ্ছা অনুসৰি এই খাদ্যসমূহৰ সোৱাদ ল'ব পাৰিব এই খ্ৰুপটাঙত। এই জুতি লগা খাদ্যসমূহৰ সোৱাদে আকৰ্ষিত কৰিছে অসমৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ বহু লোকক। দেখিয়ে ভাল লাগে আমাৰ অসমীয়া ডেকাহঁতৰ উন্নত চিন্তাধাৰাৰে গ্ৰহা মৰমৰ খ্ৰুপটাংখন। অসমে গিৰি আদৰ্শৰে উজ্জীৱিত খ্ৰুপটাং স্বাৱলম্বিতাৰে জাতিৰ জয়গান। আমি এই সন্দৰ্ভত প্ৰতিবেদন আগবঢ়াই আহিছোঁ। ব্ৰজেন দহোটীয়া আছে, আমি ব্ৰজেনৰ পৰা জানিবলৈ চেষ্টা কৰিম আমাৰ অতিথিসকলক আহিলে কেনেকুৱা ধৰণৰ থলুৱা খাদ্য প্ৰণালীৰে তেওঁলোকে শুশ্ৰূষা কৰিব। নিশ্চয় খ্ৰুপটাং আপোনালোকলৈ অতিথি আহিলে খোৱাবলৈ প্ৰথমটো কামোৰে যেন আমি থলুৱা কামোৰটো যোনটো সোৱাদটো এগৰা খালেই যে আমি থলুৱা সোৱাদ পায় সেইটো আৰম্ভ কৰোঁ। আমি প্ৰথমতে আলু পিটিকাই কওঁ, সাধাৰণতে অসমত সাধাৰণতে আলু পিটিকাটো খুব মানে পৰিচিত আৰু বেলেগতো। আলু পিটিকা পৰা আৰম্ভ কৰি গৰৈ মাছৰ পোৰা, পাতত দিয়া মাছ, কচু পিটিকা, তাৰপৰা খলিহৰি, তাৰপাছত পদিনাত চাটনি থাকিব, তাৰপৰা ভেদাইলতা চাটনি থাকে, তাৰপৰা বইল যিকোনো এটা আইটেম থাকে, আমাৰ থলুৱা বইল থাকে, এটা পাত শাক থাকে, এতিয়া যিহেতু পাত শাকৰ ছিজন চলি আছে আমাৰ, পাত শাকৰ এটা জোল থাকিব আপোনাৰ। মানে আপোনাৰ প্ৰথমটো এটাই কথা আপুনি জানিব যে আমাৰ থলুৱা খাদ্যবিলাক যিয়ে থাকে প্ৰত্যেকটো থলুৱা খাদ্য অন্ততঃ আমাৰ 16-18 আইটেম থলুৱা খাদ্যৰে থালিখন ভৰপূৰ হৈ থাকিব। আৰু প্ৰাইচৰ ক্ষেত্ৰত কিবা তেনেকুৱা ধৰণৰ ৰখা ন্যূনতম প্ৰাইচ ৰাখিছে বুলি কোৱা শুনিছোঁ বাহিৰত, কেনেকুৱা ধৰণে? মানে এটা এটা আমি চাইছোঁ যে মানুহক কিমান কমটি খৰচত আমো দিব পাৰোঁ, সেই অনুসৰি আমি 100 টকাত গাহৰি ভাতৰ লগত সম্পূৰ্ণ থলুৱা জুতি যিমান থাকে সম্পূৰ্ণ থলুৱা জুতি গাহৰি মাংসৰ লগত আমি 100 টকা ভাত ৰাখিছোঁ, আৰু হাঁহ মাংস ভাতটো 150 টকা ৰাখিছোঁ, সম্পূৰ্ণ থলুৱা জুতি থাকিব লগত এটা থালি। মানে এটা তাত মানে অন্ততঃ 16-18 বিধ আইটেমটো আমাৰ থলুৱা খাদ্যৰ সম্ভাৰ আছেই, আৰু থাকে মানে এইট কৰিবলৈ আমাৰ অসুবিধা হয় কাৰণে আকৌ নেক্সট আৰু কিছু পিটিকাবিলাক আমি আৰম্ভ কৰি দিওঁ। ৰাইচ এতিয়া খাবহে লাগে, দেখিছে নহয় ইমানখিনি তেওঁলোকে অসমীয়া খাদ্যৰ জুতি আপোনালোকলৈ আগবঢ়াইছে খ্ৰুপটাঙে। আৰু য'ত নেকি খায়ো ভাল পাব, ইয়াৰ পৰিৱেশটো আপুনি আমোদ লৈও বহুত ভাল পাব। কাষতে আছে পাহাৰটো আৰু মৰঙীয়াল যিটো পাহাৰ আছে তাৰ কাষতে ইমান ধুনীয়াকৈ সজাই পৰাই তুলিছে। এতিয়া মৰিয়নি আহিলে, ন কছাৰী আহিলে খাবলৈ এখন ভাল ৰেষ্টুৰেণ্ট নাই বুলি আপোনালোকে অন্তত মনত ক'ৰবাত হতাশাত ভুগিব লগা নহয়। জয়ন্ত গগৈ আছে, মই তেখেতৰ লগত অকণমান সংযুক্ত হ'বলৈ প্ৰয়াস কৰিম। খ্ৰুপটাঙৰ লগত কিদৰে জড়িত আৰু বৰ্তমান আমাৰ অতিথিসকল বহুত বাহিৰৰ পৰা আহিছে বুলি কোৱা শুনিছোঁ, বাৰু কেনেকুৱা হ'লে মানে হৈছে কওকচোন। খ্ৰুপটাং আমি যিহেতু 3 জন লগ লাগে, যিহেতু আমাৰ খ্ৰুপটাং নামৰ এখন ৰেষ্টুৰেণ্ট আমি আৰম্ভ কৰাই 3 মাহ হৈ গৈছে, যথেষ্ট আমি গ্ৰাহকৰ সঁহাৰি পাইছোঁ আমাৰ স্থানীয় হিচাপে। আমাৰ সমূহ যোৰহাটৰ পৰা, গোলাঘাটৰ পৰা, শিৱসাগৰৰ পৰা বৰ্তমান আমাৰ আহিছে জুতি ল'বৰ কাৰণে, তাৰপৰা আমি যথেষ্ট সঁহাৰি পাইছোঁ। আৰু ভৱিষ্যতে আমি ৰাইজক ইয়াৰ উপৰিও নৱবৰ্ষৰ আগন্তুক নৱবৰ্ষ আহি আছে 2024, তাৰ বাবেও আমি যথেষ্ট প্ৰয়াস কৰিম নতুনত্ব আৰু দিবৰ কাৰণে। আৰু তাৰ উপৰিও আমি থলুৱা খাদ্যটো আমাৰ এতিয়া যিমান পাইছোঁ আমাৰ ফেচবুকতে হওক কিবাই হওক আমাক যথেষ্ট সঁহাৰি জনায়, আমাক যথেষ্ট শুভাকাংক্ষীয়ে আমাক শুভেচ্ছাও জনাবলৈ আহিছে, নতুনত্ব চাবলৈ আহিছে কি কৰিছে। আমাৰ নগছৰ নিচিনা এডোখৰ জেগাত এখন ৰেষ্টুৰেণ্ট অতি অভাৱ আছিল আৰু বৰ্তমান তাক আমি পূৰাব পাৰিছোঁ বুলি আমি নিজে গৌৰৱান্বিত হৈছোঁ। সামাজিক আৰু সাংস্কৃতিক পৰিৱেশ এটাও আছে এই খ্ৰুপটাঙত। টাই আহোম ভাষাৰ ফলকবোৰে ইয়াকে স্পষ্ট কৰে যে আজিও হেৰাই যোৱা নাই নিজৰ জাতিক ভাল পোৱা প্ৰকৃত লোকসকল। খ্ৰুপটাঙৰ সন্ধিয়াবোৰ বৰ মনোমোহা হয়। টাই আহোম গীত মাত কথাবোৰে বেৰত আঁকি থোৱা ছবিবোৰ যেন জীৱন্ত কৰি তোলে। ডিজেন, ব্ৰজেন, জয়ন্ত, প্ৰঞ্চানন্দহঁতৰ দৰে যুৱক আমাৰ উত্তৰ প্ৰজন্মৰ আদৰ্শ। সঁচাকৈ ক'বলৈ গ'লে খ্ৰুপটাং কেৱল জাতীয় আৱেগৰ এটা শব্দ নহয়, যাৰ অন্তৰালত আছে এখন সমাজৰ সামাজিক, সাংস্কৃতিক, বৌদ্ধিক, অৰ্থনৈতিক দিশৰ প্ৰগতিশীল চিন্তাকৰ্ষণ। খ্ৰুপটাঙৰ আমি থলুৱা খাদ্য প্ৰণালীৰ বিষয়ে আমি আপোনালোকক জনালোঁ, তেওঁলোকে কেনেকুৱা ধৰণৰ কাৰুকাৰ্য ব্যতিক্ৰমীভাৱে কৰিছে সেয়া আমি দেখুৱালোঁ। আৰু এতিয়া অকণমান বিশেষ এটা বিষয়লৈ আহিম আৰু তেওঁৰ সেইটো বিষয়ে জনাবৰ বাবে এইটো অঞ্চলৰে খুব এজন সাংস্কৃতিকবান সংগঠক, এজন ভাল পঞ্চতন্দ্ৰৰ লগত আমি সংযুক্ত হ'বলৈ প্ৰয়াস কৰিম। জানিবলৈ পাইছোঁ, শুনিবলৈ পাইছোঁ যে খ্ৰুপটাঙত অকণমান সামাজিক, সাংস্কৃতিক, বৌদ্ধিক বা সাংগঠনিক বহুতো দিশৰ লগত জড়িত হৈ এখন সমাজৰ বহুতো প্ৰগতিশীল বিষয়ত গুৰুত্ব দিয়া হৈছে বুলি কোৱা শুনিছোঁ, গতিকে কেনেকুৱা ধৰণৰ কি কৰেনো? নমস্কাৰ, প্ৰথমে মই খ্ৰুপটাঙৰ পৰিয়ালৰ তৰফৰ পৰাও আপোনালোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ যে আপোনালোকে আমাৰ যি নিবনুৱা সমস্যা দূৰ কৰাৰ কাৰণে অসমৰ অৰ্থনৈতিক সংগ্ৰামত তেওঁলোকে যি প্ৰয়াস কৰিছে সেই প্ৰয়াসক আপোনালোকে আচলতে স্বীকৃতি দিবলৈ আহিছে চেনেলৰ মাধ্যমেৰে, গতিকে আপোনালোকক ধন্যবাদ জনাইছোঁ। আচলতে
খ্রুপটাঙৰ স্বত্বাধিকাৰীসকলৰ যদি আমি যদি তেওঁলোকৰ বেকগ্ৰাউণ্ডটো চাবলৈ যাওঁ, তেওঁলোকে সাংস্কৃতিক কৰ্মী প্ৰথম কথা। তেওঁলোকে সংগঠন কৰে, বীৰ আচিত না অসমৰ দুজন সদস্য আছিলে। তেওঁলোকে কেৱলমাত্ৰ ৰাজপথৰ সংগ্ৰামখন নকৰি অৰ্থনৈতিক সংগ্ৰাম কৰি দেখাব বিচাৰিছে যে অসমীয়া ল'ৰাই এনেই বহি নাথাকে। বেকাৰ বোলা শব্দটো অসমীয়া ল'ৰাৰ লগত নাখাতে। আচলতে আমি কিবা এটা যদি মন কৰোঁ, আমি যদি আমি ভালদৰে কাম কৰিবলৈ ইচ্ছা কৰোঁ, তেতিয়া চাগে আমাৰ অৰ্থনৈতিক সংগ্ৰাম এনেকেই আমি আগবাঢ়ি যাব পাৰিম, আমাৰ জীৱনবোৰ আগুৱাই লৈ যাব পাৰিম। দ্বিতীয় কথাটো হৈছে ব্ৰজেন ধৰতীয়া, যিজন ব্যক্তিৰ নাম ক'লে তেওঁ এজন ভাল অভিনেতা। তেওঁ বীৰ আচিত না অসমৰো তেখেত এজন সাংগঠনিক সম্পাদক। তাৰপাছত জয়ন্ত, তেখেত হৈছে ব্যৱস্থাপক জয়ন্তদা। আৰু আমাৰ দিজেশ গগৈ এজন কণ্ঠশিল্পী, হয়তো আমাৰ মানুহবিলাকে দুই একে জানে, আপোনালোকৰ আগত আমি ক'ব বিচাৰিছোঁ, তেওঁ এজন কণ্ঠশিল্পীও। তেওঁলোকে সাংস্কৃতিক সংগ্ৰাম, ৰাজপথৰ সংগ্ৰাম, সেইবিলাকৰ মাজতো আজি বৰ্তমান এই খ্রুপটাং নামৰ হোটেলখনৰ যি প্ৰতিষ্ঠানখন তেওঁলোকে খুলিছে, সেই খোলা এই খোলাটোৰ কাৰণত মানে হৈছে এইটো আদৰ্শ হৈ থাকিব আমাৰ নকছাৰী গৌৰৱ। আচলতে আমাৰ এই মৰিয়নী সমষ্টি নকছাৰীত এনেধৰণৰ খাদ্য বিপণী নাই বুলি ভাবে, কিন্তু এতিয়া বৰ্তমান এই খ্রুপটাংখন খোৱাৰ লগে লগে আমি ক'ব পাৰোঁ যে আহক নকছাৰীত, আমি আপোনালোকে নকছাৰী চুকাফা উদ্যানত ফুৰিবলৈ আহক, গীবন অভয়াৰণ্যত ফুৰিবলৈ আহক, আৰু ক'ৰবাত আমাৰ ৰজাবাৰী যি গমধৰ উদ্যান তাত ফুৰিবলৈ আহক। খোৱাৰ চিন্তাটো কৰিব নালাগে, একদম সম্পূৰ্ণ থলুৱা ঘৰুৱা খাদ্যৰে নিৰ্মিত খাদ্য ইয়াত খাবলৈ পাব এই খ্রুপটাং হোটেলৰ যোগেদি। বৰ্তমান সময়ত দেখা গৈছে যে সকলোৱে থলুৱা খাদ্য গ্ৰহণ কৰিবলৈ বিচাৰে, আৰু এইটো খুবেই যথেষ্ট এটা যোগাত্মক বিষয় আজিৰ তাৰিখত। কাৰণ যিটো সময়তে আধুনিকতাৰ ঢৌৰ মাজত উঠি ভাঙি ফুৰিছে বুলি বহুতে কয়, সেই সময়ত আমাৰ লোকে এটা থলুৱা খাদ্যৰ প্ৰতি হওক বা যিকোনো সামগ্ৰীৰ প্ৰতি যে আকৃষ্ট হৈছে, সেইটোৱে এটা যোগাত্মক বিষয়। আৰু সেই ক্ষেত্ৰত খ্রুপটাঙে যি কৰ্মমুখী আদৰ্শ দেখুৱালে, তেওঁলোকে এখন সমাজ ধৰি ৰখাৰ লগতে সাংস্কৃতিক জগতত খুব তেওঁলোকে কষ্টৰে একদম আন্তৰিকতাৰে কাম কৰাৰ লগতে যে অৰ্থনৈতিকভাৱেও যে মূৰ দাঙি থিয় হ'বলৈ সক্ষম হৈছে, ৰাজপথৰ শ্লোগানৰ উপৰিও যে তেওঁলোকে কৰ্মমুখী আন্দোলন সৃষ্টি কৰিছে, সেয়াই অনাগত সময়ছোৱাত উত্তৰ প্ৰজন্মৰ বাবেও আদৰ্শৰ নিদৰ্শন হ'ব। কেমেৰা পাৰ্চন ঋষিৰ সৈতে ৰিয়াৰাণী দত্তৰ ৰিপৰ্ট, আছাম ফ্লেশ, যোৰহাট। আপুনি চাই আছে আছাম ফ্লেশ, ডিস্কভাৰ ডিভাইন।